বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম এই মুহূৰ্তত এছ বি আই লোনৰ বাবে কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব। এছ বি আই গ্ৰাহকসকলৰ বাবে আছে খবৰ, আপোনালোকে 50,000 টকাৰ লোন ল'ব পাৰিব বেংক নোযোৱাকৈ। বেংকত নোযোৱাকৈ আপোনালোকে 50,000 টকাৰ লোনৰ বাবে অনলাইন আবেদন কৰি আপোনালোকে 50,000 টকাৰ লোন আপোনালোকে ল'ব পাৰিব ঘৰতে বহি। চ' বন্ধুসকল, আপোনালোকে কেনেকৈ এছ বি আই এই মুহূৰ্তত লোনৰ বাবে অনলাইন আবেদন কৰিব পাৰিব আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ কমপ্লিট প্ৰচেছটো দেখুৱাই দিম। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই ল'ব। আপোনাক মই দেখুৱাই দিম যে এছ বি আই এই মুহূৰ্তত কেনেকৈ ল'ব পাৰিব, লগতে কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব, আৰু আপোনালোকে কেনেকৈ পইচা ঘূৰাই দিব, আৰু কেনেকৈ আপুনি পইচাখিনি লাভ কৰিব পাৰিব, 50,000 টকাৰ লোন আপোনালোকে কেনেকৈ লাভ কৰিব আজিৰ এইটো ভিডিঅ' দেখুৱাই দিম। চ' বন্ধুসকল, আজিৰ মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভিডিঅ'টো শেষলৈকে চাই বুজি তাৰ পাছত আপোনালোকে অনলাইন আবেদন কৰিব। চ' বন্ধুসকল, আজিৰ মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' আপুনি প্ৰথম আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি গুগলৰ চাৰ্চ বাৰত ইয়াত আপুনি চাৰ্চ কৰিব। ইয়াত আপুনি লিখিব এছ বি আই ই মুৰ্দা, এইখিনি লিখি আপুনি চাৰ্চ কৰিব। তাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। ইয়াৰ পাছত আপোনাৰ সন্মুখত প্ৰথম এটা লিংক আহিব এছ বি আই ই মুৰ্দা, আপুনি এই লিংকত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে ইণ্টাৰফেচ আহিব। আপুনি ইয়াত চাব পাৰিব, ইয়াত দি আছে প্ৰচিড ফৰ ই মুৰ্দা, আপুনি ইয়াত প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে ইণ্টাৰফেচ আহিব। ইয়াত গাইডলাইন দিয়া আছে যে আপোনালোকে এই লোনটো কেনেকৈ ল'ব পাৰিব আৰু কি কি নথি পত্ৰ প্ৰয়োজন হ'ব। ইয়াত কোৱা হৈছে যে এছ বি আই যিখন আপোনাৰ একাউণ্ট আছে সেই একাউণ্টখন 6 মাহ পুৰণি হ'ব লাগিব, তাৰ পাছত আপোনালোকে এই লোনৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ পাছত কোৱা হৈছে যে আপুনি যদি 50,000তকৈ অধিক যদি আপুনি ল'ব বিচাৰে তেন্তে আপুনি বেংক যাব লাগিব, আৰু যদি আপুনি 50,000 টকা ল'ব বিচাৰে তেন্তে আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব। তাৰ পাছত আপুনি তলত আহিব। তলপিনে অহাৰ পাছত ইয়াত কোৱা হৈছে যে আপুনি 30 দিনৰ এটা ষ্টেটমেণ্ট আপুনি দিব লাগিব। 30 দিনৰ আপোনাৰ বেংকৰ ডিটেইলছখিনি আপুনি দিব লাগিব, আপোনাৰ যি লেনদেনৰ যিটো ষ্টেটমেণ্ট আছে সেই ষ্টেটমেণ্টটো আপুনি দিব লাগিব। তাৰ পাছত ইয়াত কোৱা হৈছে যে জেপিজি পিডিএফ পিএনজিৰ মাধ্যমত আপুনি এই ষ্টেটমেণ্ট আৰু আপোনাৰ আধাৰ কাৰ্ডখন আপুনি আপলোড কৰিব লাগিব। তাৰ পাছত আপুনি তলত আহিব। অহাৰ পাছত ইয়াত দিয়া আছে অ'কে, আপুনি অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। ইয়াত লেংগুৱেজ ছিলেক্ট কৰিবলৈ কৈছে, আপুনি ইংলিছত ৰাখিব। তাৰ পাছত প্ৰচিডত আপুনি ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। আপুনি চাব পাৰিব ইয়াত দিয়া আছে মোবাইল নম্বৰ, আপুনি এই বক্সত আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব। সেইটো আপোনাৰ বেংক একাউণ্টৰ লগত লিংক লাগিব। যদি আপোনাৰ বেংক একাউণ্টৰ লগত মোবাইল নম্বৰটো লিংক নাই তেন্তে আপুনি ই মুৰ্দা লোনৰ বাবে আপুনি অনলাইন আবেদন কৰিব নোৱাৰিব। তাৰ পাছত ইয়াত দিয়া আছে কেপচা, এই কেপচা কোডটো আপুনি চেম টু চেম এইটো বক্সত এণ্টাৰ কৰিব। ইয়াৰ পাছত ইয়াত লিখা আছে ভেৰিফাই, আপুনি ভেৰিফাইত ক্লিক কৰিব। ভেৰিফাইত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব, অলপ লোডিং হ'ব, আপুনি অলপ সময় ৱেইট কৰিব। তাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অ'টিপি চেণ্ড কৰিব, সেই অ'টিপিটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। অ'টিপিটো এণ্টাৰ কৰাৰ পাছত ইয়াত দি আছে ভেৰিফাই অ'টিপি, আপুনি ভেৰিফাই অ'টিপিত ক্লিক কৰিব। ভেৰিফাই অ'টিপিত ক্লিক কৰাৰ পাছত আপোনাৰ অ'টিপিটো ভেৰিফাই হৈ যাব। ইয়াত আপুনি চাব পাৰিব গ্ৰীণ টিক আহি গৈছে, অ'টিপিটো ভেৰিফাই হৈ গৈছে। তাৰ পাছত ইয়াত দি আছে আৰ ইউ ৰেডি টু শ্বেয়াৰ আদাৰ ডিটেইলছ, আপুনি ইয়েছ অপশ্যনত টিক মাৰ্ক কৰিব। ইয়েছ অপশ্যনত টিক মাৰ্ক কৰিব লাগিব। তাৰ পাছত আপোনাৰ আধাৰ কাৰ্ডৰ ডিটেইলছখিনি আপুনি দিব লাগিব। ইয়েছত টিক মাৰ্ক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ KYC কেইটামান ডিটেইলছ আহিছে, আপুনি তলত আহিব, এটা এলাৰ্ট আহিব, আপুনি তলত আহিব। ইয়াৰ পাছত তলপিনে অহাৰ পাছত ইয়াত লিখা আছে এগ্ৰী, আপুনি আই এগ্ৰীত ক্লিক কৰিব। আই এগ্ৰীত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। তাৰ পাছত আপুনি তলপিনে আহিব। অহাৰ পাছত ইয়াত দি আছে ইণ্টাৰ ইয়াৰ 12-ডিজিট আধাৰ নাম্বাৰ, এই 3টা বক্সত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো এণ্টাৰ কৰিব। তাৰ পাছত ইয়াত লিখা আছে জেনেৰেট অ'টিপি, আপুনি জেনেৰেট অ'টিপিত ক্লিক কৰিব। জেনেৰেট অ'টিপিত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপুনি ইয়াত তলত এণ্টাৰ কৰিব লাগিব। ইয়াৰ পাছত দি আছে এছ বি আই ছেভিং কাৰেণ্ট একাউণ্ট নাম্বাৰ, আপুনি ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো এণ্টাৰ কৰিব, আৰু সেই একাউণ্ট নম্বৰটো আপোনাৰ ছেভিং হ'ব লাগিব, নহ'লে কাৰেণ্ট একাউণ্ট নম্বৰ হ'ব লাগিব। তাৰ পাছত দি আছে ৰিকুৱাৰ্ড লোন এমাউণ্ট ইন ৰেছ, আপুনি ইয়াত কিমান টকা আপুনি লোন ল'ব বিচাৰে সেইটো আপুনি ইয়াত লিখি দিব। আপুনি 50,000তকৈ অধিক, আপুনি 50,000ৰ তলত আপুনি লিখিব, ইয়াতকৈ বেছি হ'লে আপুনি অনলাইন লোনটো লাভ কৰিব নোৱাৰিব। আপুনি ফিজিকেল হিচাপত আপুনি বেংকত ব্ৰাঞ্চত আপুনি যাব লাগিব, ভিজিট কৰিব লাগিব ব্ৰাঞ্চত, সেইকাৰণে আপোনালোকে 50,000তকৈ অধিক আপোনালোকে নিলিখিব। ইয়াত আপুনি 50,000ৰ তলত আপুনি লিখিব। তাৰ পাছত আপুনি তলত আহিব। অহাৰ পাছত ইয়াত লিখা আছে প্ৰচিড, আপুনি প্ৰচিডত ক্লিক কৰিব। মই অলৰেডি এই মুৰ্দা লোনৰ বাবে অনলাইন আবেদন কৰি মই লৈ লৈছোঁ, সেইকাৰণে মই আপোনালোকক প্ৰচেছটো কমপ্লিট দেখুৱাব পৰা নাই। আৰু যদি আপোনাৰ এই মুৰ্দা লোন লাগে তেন্তে আপুনি মোক কমেণ্টত জনাই দিব, মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে আপোনালোকে এই মুৰ্দা লোনৰ বাবে কমপ্লিট প্ৰচেছটো কেনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব, এই মুৰ্দা লোনৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিব বেংক নোযোৱাকৈ। চ' বন্ধুসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল। যদি আপোনাৰ এছ বি আই এই মুৰ্দা লোন লাগে 50,000 টকাৰ তেন্তে আপুনি মোক কমেণ্টত জনাব, মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখুৱাই দিম যে আপোনালোকে এছ বি আই এই মুৰ্দা লোনৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিব কমপ্লিট, আৰু আপোনালোকে কেনেকৈ পইচাটো লাভ কৰিব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল। আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে, আৰু যদি আপোনাৰ এছ বি আই মুৰ্দা লোনৰ বাবে আবেদন কৰিব লাগে তেন্তে আপুনি নিশ্চয় মোক কমেণ্টত জনাব, মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম। চ' বন্ধুসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল।